ফ্ৰেণ্ডছ, কেনে আছে আপোনালোকে? আই হোপ কি আপোনালোকে ভালে আছে। চ' আজিৰ এইটো ভিডিঅ'ত মই ক'ব বিচাৰিছোঁ, মানে বহু মানুহে কৈ থাকে ডিম দিয়া পোৱালিবিলাক কিয় মৰে, আৰু সেই পোৱালিবিলাক মানে ডিম কম দে, মানে যেনেকৈ আপোনাৰ 100 পোৱালি থাকিলে তাত মানে আপোনাৰ 80 বা 90% আপোনাৰ ডিম আহিব, কিন্তু তাতে মানে 10-20টামান ডিম আহে। কিয় আহে, এইটো কাৰণ কি, এইটো ভিডিঅ'ত মই আজি কৈ দিম। চ' ভিডিঅ'টো গোটেইখিনি চাব, আৰু ইয়াৰ মেইন প্ৰব্লেমটো কি হয় এইটো বহু মানুহে ধৰিব নোৱাৰে। চ' আজিৰ এইটো ভিডিঅ' চালে আপুনি জানিব পাৰিব মানে কি প্ৰব্লেমৰ কাৰণে ডিম কম দিয়ে, প্লাছ আপোনাৰ পোৱালিবিলাক ডাঙৰ পোৱালিবিলাক মৰি যায়। চ' এইটো আপুনি এইটো ভিডিঅ'ৰ পৰা জানিব পাৰিব। চ' ভিডিঅ'টো আৰম্ভ কৰোঁ, ভিডিঅ'টো গোটেইখিনি চাব। এইটোৰ এটাই হৈছে প্ৰব্লেম, সেইটো হৈছে ডায়েৰিয়া। আৰু ডায়েৰিয়া কেতিয়া হয় কেনেকৈ গম পাব আপোনালোকে, এই ইয়াতে তলত যদি আপোনালোকে চায়, ইয়াতে চাওক ইয়াতে যিটো আপুনি পায়খানা দেখি আছে, এই পায়খানাটো মানে আপোনাৰ কি হৈছে, এইটো মানে একেবাৰে ঢিলা পায়খানা। আৰু এই ঢিলা পায়খানা যদি বেছি দিন থাকে মানে পোৱালিবিলাকৰ মানে এনেই মানে দুৰ্বল হৈ যায়। দুৰ্বল হোৱাৰ পিছত ডিমটো বন্ধ কৰি দিয়ে, বন্ধ কৰি দিয়াৰ পিছত মানে কি হয়, মানে ইয়াতে বহুত দুৰ্গন্ধ ওলায়, সেইটো এটা প্ৰব্লেম। তাৰ পাছৰ কথা হৈছে আপোনাৰ শৰীৰটো দুৰ্বল হৈ যায়, তাৰ কাৰণে মানে ডিমটো কম দিয়ে। আৰু যিকেইটা পোৱালি ডায়েৰিয়া হৈ যায় সেইকেইটা পোৱালি মানে মৰি যায়, মানে ডাঙৰ পোৱালি 60-70 দিন হৈছে কিন্তু সেই পোৱালিবিলাক মৰি যায়। কিন্তু এইটোৰ কাৰণটো এইটোৱে, যিকেইটা পোৱালি মানে ডায়েৰিয়া হৈ যায় সেই পোৱালিকেইটা মানে মৰি যায়, আৰু যিকেইটা পোৱালি ভাল থাকে সেই পোৱালিবিলাক মানে কি হয় ডিম দিয়ে, কণ্টিনিউ ডিম দি থাকে। যেনেকুৱা মোৰ ইয়াতে এই প্ৰব্লেমটো হৈছে, ইয়াতে আপোনাৰ পোৱালি আছে গোটেইকেইটা মিলি আপোনাৰ, চৰি, অনলি মুৰ্গী আছে আপোনাৰ ইয়াতে 136টামান আপোনাৰ মুৰ্গী আছে, আৰু ইয়াৰ পৰা ডিম দি আছে, যোৱাকালি ডিম দিছে 40টামান। কমচে কম ইয়াতে মানে ডিম দিয়াৰ কথা আছিল আপোনাৰ গৈ 100ৰ ওপৰত ডিম দিব লাগিছিল, কিন্তু তাতে ডিম দিছে আপোনাৰ 40টামান ডিম দিছে। তাৰ কাৰণ হৈছে এইটোৱে, আৰু পোৱালি এটা দুটা কৰি মৰিয়েই আছে, মানে ইয়াতে ডায়েৰিয়া হৈছে। এইটো ডায়েৰিয়াৰ আচলতে কোনটো মেডিচিন ইউজ কৰিব লাগে এইটো মেডিচিন ময়ো মানে বিচাৰি পোৱা নাই এতিয়ালৈকে, যাৰ কাৰণে এই প্ৰব্লেমটোৰ পৰা আঁতৰিব নোৱাৰিছোঁ এতিয়ালৈকে। মানে যেতিয়া মানে এই প্ৰব্লেমৰ ঔষধ কোনটো ব্যৱহাৰ কৰিব লাগে এইটো যেতিয়া মই জানিব পাৰিম, তেতিয়া আৰু এটা ভিডিঅ' বনাই দিম, আপোনালোকক কৈ দিম মানে কোনটো ঔষধ ব্যৱহাৰ কৰিলে মানে এই প্ৰব্লেমৰ কাৰণ এই প্ৰব্লেমৰ পৰা বাহিৰ হৈ আহিব পাৰোঁ। চ' আজিৰ ভিডিঅ'তে ইমানেই। চ' ভিডিঅ'টো ভাল লাগিলে লাইক কৰিব আৰু শ্বেয়াৰ কৰি দিব আপোনাৰ বন্ধুসকলৰ লগত, আৰু যদি কোনো ধৰণৰ প্ৰশ্ন থাকে আপুনি কৰিব পাৰে। এইটো চেনেলত আপুনি ফাৰ্মিং ৰিলেটেড ভিডিঅ' পাই যাব এতিয়াৰ পৰা। চ' চেনেলত নতুন আহিলে চেনেলটো ছাবস্ক্ৰাইব কৰি ল'ব। চ' থেংকছ ফৰ ৱাচিং।